ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি এই গোসাঁই বিহুৰ দিনটোত আজি এই নাহংকৰ দেৱালয়ত আহি খুব ভাল লাগিছে, খুব সুন্দৰ পৰিৱেশ। ইয়াত আজি মই ভগৱানৰ আশীষ ল'ব বুলি আহিছোঁ আৰু মই সকলোকে ইয়ালৈ নিমন্ত্ৰণ জনাইছোঁ, সকলো আহক। আজি ইয়াত খুব সুন্দৰ পৰিৱেশ, ইফালে খুব দৰ্শনাৰ্থীয়ে আজি ইয়াত চাকি বন্তি জ্বলাই আছে আৰু ইফালে খুব সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ সৃষ্টি হৈ আছে। ইয়াতে বিভিন্ন ধৰণৰ মেলা আহিছে, বিভিন্ন জেগাৰ পৰা বিভিন্ন ধৰণৰ ব্যৱসায়িক মানুহ আহি ইয়াতে আজি মেলা উদযাপন কৰিছে। খুব সুন্দৰ পৰিৱেশ, আশা কৰিছোঁ সকলো আহক, ইয়াতে দৰ্শন কৰকহি আৰু সকলোকে ৰঙালী বিহুৰ শেহতীয়াকৈ হ'লেও শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। সদৌ অসমবাসী ৰাইজক নাগশংকৰ দেৱালয় পৰিচালনা সমিতিৰ তৰফৰ পৰা গোসাঁই বিহুৰ আন্তৰিক শুভেচ্ছা জনালোঁ। নাগশংকৰ মহাপ্ৰভুৱে সকলোকে কুশলে ৰাখক, সেয়ে আমি কামনা কৰিছোঁ। আজি আপোনালোকে দেখিছে গোসাঁই বিহু দিনটোত ইয়াত যথেষ্ট ভক্তৰ সমাগম হৈছে। আমাৰ পুৱাৰ ভাগতে আমাৰ শ্ৰদ্ধাৰ চতিয়া সমষ্টি বিধায়ক তেখেতেও আহি ইয়াত সেৱা লৈ গৈছেহি আৰু যথেষ্ট ভক্তৰ ইয়াত সমাগম হৈছে। মানে প্ৰত্যেক দূৰ দূৰণিৰ ভক্তসকলে ইয়াত কিবা মনোবাঞ্ছা বিচাৰি আহে। আমি আশা কৰোঁ সকলোৰে মনোবাঞ্ছা পূৰ্ণ হওক। সেয়াহে কৰিছোঁ।